গুৱাহাটী মহানগৰীৰ পদপথত গঢ়ি উঠিছে কিছুমান ফাষ্টফুডৰ দোকান আৰু সেই দোকানসমূহে কিন্তু সৃষ্টি কৰিছে যিসকল লোক ফুটপাথেদি বা পদপথেদি খোজকাঢ়ি যায় তেওঁলোকক কিন্তু যথেষ্ট বাধাৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী কমাৰ্চ কলেজৰ সন্মুখত আৰু সন্মুখৰ এই পদপথত মই বৰ্তমান উপস্থিত আছোঁ। মোৰ সতীৰ্থই দেখুৱাইছে পৰিৱেশ কেনেদৰে যিসমূহ ফাষ্টফুডৰ দোকানসমূহ আছে, এই দোকানসমূহ ঠিক সন্ধিয়া হোৱাৰ লগে লগে যেতিয়া এই ফাষ্টফুডৰ দোকানসমূহ খোলা হয় কিন্তু তেতিয়া এই পদপথেদি খোজকাঢ়ি যোৱাত অসুবিধা হয় যথেষ্ট লোকৰ আৰু যিসকল লোক এই পদপথেদি খোজকাঢ়ি যায় সেইসকল লোকে যথেষ্ট অসুবিধাত পৰে কিয়নো যথেষ্ট ভিৰ ভাৰ হোৱা পৰিলক্ষিত হয়। গুৱাহাটী পৌৰ নিগমে যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছিল, পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গৈছিল যে বিগত সময়ত তেওঁলোকে যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছিল কিন্তু সেই যি আইনসমূহ আছিল আইনসমূহ কিন্তু আওকাণ কৰি তেওঁলোকে যিসকল এই পদপথৰ ব্যৱসায়ীসকল আছে ব্যৱসায়ীসকলে কিন্তু এনেদৰে পদপথৰ বিভিন্ন স্থানত বিভিন্ন দোকানসমূহ তেওঁলোকে গঢ়ি তুলিছে আৰু যিসকল পদপথেদি যোৱা লোকসকল আছে তেওঁলোকে কিন্তু যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে। মোৰ সতীৰ্থই দেখুৱাই আছে এই পৰিৱেশ গুৱাহাটী মহানগৰীৰ অকল এইখিনি পদপথতেই নহয়, গুৱাহাটী মহানগৰীৰ প্ৰায় সংখ্যক স্থানতেই দেখিবলৈ পোৱা গৈছে এনেধৰণৰ পৰিৱেশসমূহ দেখিবলৈ পোৱা যায়। আমি যদি কটন বিশ্ববিদ্যালয়ৰ যদি সন্মুখৰ কথা কওঁ তেতিয়াহ'লে তাতো দেখিবলৈ পোৱা গৈছিল কিন্তু এনেধৰণৰ দৃশ্য। কিন্তু এটা কথা ক'ব লাগিব, গুৱাহাটী পৌৰ নিগমে যিহেতু যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে সেই ব্যৱস্থাসমূহ কিছু কিছু ঠাইত মনা হৈছে যদিও কিন্তু বৰ্তমানে কিছু কিছু ঠাইত সেইসমূহ আওকাণ কৰা দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান এই গুৱাহাটী যি কমাৰ্চ কলেজ আছে কমাৰ্চ কলেজৰ সন্মুখৰ এই দৃশ্যসমূহ দেখুৱাইছোঁ। এনেদৰেই কমাৰ্চ কলেজৰ সন্মুখৰ এই পদপথটোত গঢ়ি উঠিছে এনেদৰে ফুডষ্টলসমূহ। এই ফুডষ্টলসমূহেই নহয় গুৱাহাটী মহানগৰৰ বিভিন্ন স্থানত এনেদৰে পদপথত যিসমূহ ফুড ষ্ট্ৰীট ভেণ্ডৰ আছে তেওঁলোকে বিভিন্ন ধৰণৰ দোকানসমূহ পদপথত দিছে, যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে পদপথ ব্যৱহাৰকাৰীসকলৰ। আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব, যিহেতু গুৱাহাটী মহানগৰ এক ব্যস্ত মহানগৰ আৰু সকলো লোক যিহেতু এই পদপথেদি অহা যোৱা কৰে আৰু তেওঁলোকে সন্ধিয়াৰ সময়ত যিহেতু এই পদপথসমূহ তেওঁলোকে ব্যৱহাৰ কৰে, বিশেষকৈ সন্ধিয়াৰ সময়ত এই দোকানসমূহ যেতিয়া খোলা হয় তেতিয়া কিন্তু যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হয় আৰু সেই ভিৰ হ'লে কিন্তু পদপথেদি লোকসকল যোৱাত অসুবিধা হয়। আমি লোকসকলৰ পৰা কথা পাতিবলৈ যত্ন কৰিম, তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম আৰু যিহেতু তেওঁলোকে ইতিমধ্যে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈ আহিছে আমি তেওঁলোকৰ পৰা জানিম কেনেকুৱা ধৰণৰ অসুবিধা হৈ আছে। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা অসুবিধা যিহেতু পদপথৰ দোকানসমূহ খোলা হয় সন্ধিয়া সময়ত যথেষ্ট ভিৰ ভাৰ হয়, কি ক'ব বিচাৰিব পদপথৰ দোকানসমূহৰ ক্ষেত্ৰত? ভিৰ হয় এতিয়া, ৰাস্তাটো এইখিনি বেয়া, বৰষুণৰ কাৰণে ইমান বেয়া হৈ আছে, এতিয়া ঠিক কৰাব লাগে ভাল, তেতিয়া নহ'লে খুব প্ৰব্লেম হয় আমাৰ, তেতিয়া এক্সিডেণ্টো হোৱাৰ পিছতহে এনেকৈ মানুহৰ সাৰ পায় আৰু সেনেকুৱা হয় বস্তুটো। ৰাস্তাৰ যি পদপথসমূহ আছে ফুটপাথসমূহ আছে, ফুটপাথৰ দোকানসমূহ দিয়াৰ ফলত সন্ধিয়া ফুটপাথেদি মানুহ আহিব নোৱাৰা হয়, কি ক'ব বিচাৰে? এনেকৈ চাব পাৰে ফুটপাথৰ কাৰণে কিমান প্ৰব্লেম হৈছে, এতিয়া মানুহে সেইটো কাৰণে ৰাস্তা ল'ব লগা হয়, সেইটো কাৰণে যদি এক্সিডেণ্টো বেছি হ'ব সেইটো হ'লে হয় না, তো সেইটো কাৰণে চাব লাগে প্ৰশাসনে যেন ভালকৈ ৰাখক এইবিলাক চব হাতক, হয় না, তেতিয়া যেন মানুহে ফুটপাথত চলিব পাৰে ভালকৈ, সেইটোৱে মই কওঁ। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিমধ্যে সকলোৱে কৈছে যে যি ফুটপাথসমূহৰ দোকানসমূহ দিছে এই দোকানসমূহ দিয়াৰ ফলত যথেষ্ট ভিৰৰ যিহেতু পৰিলক্ষিত হয় সেইহেতুকে যিসকল লোক আছে বা যিসকল ফুটপাথ ব্যৱহাৰকাৰী লোক আছে তেওঁলোকে ৰাস্তাইদি খোজকাঢ়ি যোৱাৰ ফলত তেওঁলোকৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হয়। বাইদেউ, কি ক'ব বিচাৰিব, ফুটপাথৰ দোকানসমূহ দিয়াৰ ফলত যথেষ্ট সন্ধিয়া ভিৰ হোৱা দেখা পোৱা যায় আৰু লোকসকলে ৰাস্তাইদি খোজকাঢ়ি যোৱাৰ ফলত যথেষ্ট অসুবিধাৰ সৃষ্টি হয়, কি ক'ব? প্ৰব্লেম হয়, গাড়ীবিলাক বহুত জাম হৈ যায় আৰু কলেজৰ কাৰণে বেছি অসুবিধা হয়, কলেজ ষ্টুডেণ্টবোৰৰ কাৰণে আৰু লেট হৈ যায় ক্লাছবোৰৰ কাৰণে। কলেজৰ ফ্ৰণ্টতে কমাৰ্চ কলেজৰ ফ্ৰণ্টতে এনেদৰে যিসমূহ পদপথ আছে পদপথৰ দোকানসমূহ আছে সন্ধিয়াও যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হয়। মই ইয়াৰ নহয় একচুৱেলি, সেইকাৰণে মই ইমান নাজানো কিন্তু গম পাইছোঁ লগৰ পৰা যে দিগদাৰ হয়, জাম হয় বহুত, ট্ৰেফিক। ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিমধ্যে সকলোৱে কৈছে যে যি পদপথসমূহ যথেষ্ট ভিৰ হয় যিহেতু সেই ভিৰ হোৱাৰ পিছতেই লোকসকলে কিন্তু ৰাস্তা তেওঁলোকে গ্ৰহণ কৰিবলগীয়া হয়, যিসমূহ গাড়ী চলিবৰ কাৰণে বিশেষকৈ ৰাস্তা বনোৱা হৈছে সেইসমূহত খোজকাঢ়ি যোৱা দেখিবলৈ পোৱা যায়। আৰু গুৱাহাটীৰ অকল এই স্থানতে নহয়, আমি বিভিন্ন স্থানৰ দৃশ্যসমূহ দেখুৱাই যাবলৈ যত্ন কৰিম। News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাই যাবলৈ যত্ন কৰিম কেনেদৰে ফুটপাথসমূহত গঢ়ি উঠিছে এইসমূহ ফুডষ্টল আৰু তাৰ বাবে কষ্ট হোৱা পৰিলক্ষিত হৈছে যিসকল পদপথ ব্যৱহাৰকাৰী।